নমস্কাৰ, নেহা কিটচেন এণ্ড ভ্লগছ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই চন্দ্ৰমল্লিকা ফুলৰ কাটিং কেনেদৰে কৰে আপোনালোকক দেখুৱাম। তো মই ডিচেম্বৰ মাহত যিহেতু ফুলখিনি ফুলে, মই তেতিয়া ইউটিউব চেনেল খোলা নাছিলোঁ। তো মই ফটোকেইকপিমান তুলি থৈছিলোঁ, সেইখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। তো আহক, আজি মই ফুলখিনিৰ কেনেদৰে কাটিং কৰিছোঁ, কেনেদৰে যত্ন কোনটো মাহত ল'ব লাগে জনাই আছোঁ। প্ৰথমতে মই এনেদৰে মাটিখিনি মানে প্ৰস্তুত কৰিবৰ বাবে, আগৰে পুৰণা মাটি অকণ আছিলে, তাবত যিখিনি পুৰণা মাটি থাকে সেইখিনি ফুলৰ বাবে খুবেই লাভদায়ক হয়। তো সেইখিনি মই উলিয়াই ইটা টুকুৰা এটা লৈ ভালদৰে মাটিখিনি গুড়ি কৰি লৈছোঁ, মানে চপৰা হৈ থাকিলে দিগদাৰ যিহেতু। তো মাটিখিনি মই ভালদৰে গুড়ি কৰি ল'ম। আপোনালোকৰ ওচৰতো যদি আগৰ পুৰণা মাটি থাকে সেইখিনি ব্যৱহাৰ কৰিব, মাটিখিনি আচলতে খুবেই ভাল হয়, সেইখিনি মাটি খুব কামত দিয়ে। ইয়াত মোৰ গোটেইখিনি মিক্স আছে, বালি মাটিও আছে, পলসুৱা মাটিও আছে। গতিকে মই ভালদৰে এতিয়া এইখিনি গুড়ি কৰি ল'ম। গুড়ি কৰা হৈ গ'ল, মই এটা টাব লৈছোঁ, প্লাষ্টিকৰ টাব হয়। টাবটো এনেদৰে ছাইডত ফুটা কৰি লৈছোঁ আৰু মাজতো ফুটা আছে, দুফালে মই ফুটা কৰি লৈছোঁ। আৰু মাটি ভৰোৱাৰ আগতে এতিয়া মই কি ভৰাম জানেনে, এয়া নাৰিকলৰ বাকলি যে ওলায় তলৰ বাকলিখিনি মই এনেদৰে তলত দি দিম। নাৰিকলৰ বাকলিখিনি আচলতে দি দিলে পানী নিষ্কাশন হয় ধুনীয়াকৈ, পানীখিনি যিহেতু প্লাষ্টিকৰ টাব, পানীখিনি যাবৰ বাবে এইখিনি অলপ ফিল্টাৰ টাইপৰ কাম কৰে, নিষ্কাশন কৰে। তোমাৰ বাকলিখিনি এনেদৰে দি দিলোঁ, দি মই ইয়াতে মাটিখিনি ভৰাই দিম। অলপ অলপকৈ মাটিখিনি ভৰাই ল'লোঁ শুকান মাটি। তো এইবোৰ টিপছ সকলো কোনেও হেৰি নকৰে, শ্বেয়াৰ নকৰে, মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ সুবিধাৰ্থে। আপোনালোকে ভিডিঅ'টো মোৰ স্কিপ নকৰাকৈ চাই থাকিব, মই কেনেদৰে ৰুওঁ কি কৰোঁ। এনেদৰে ডাঙৰ ডাঙৰ চপৰাবোৰ ওলাই দিব আৰু গুড়ি মাটিখিনি টাবত ভৰাই দিব। টাবটো মই অকণমান থেচেকি দিছোঁ যাতে গেপ ৰৈ নাযায়, মাজতে মাটিখিনি ভালদৰে সোমাই যায়। মই ভালদৰে ৰেডি কৰি ল'লোঁ ফুল ৰোপণ কৰিবৰ বাবে। তো মই চন্দ্ৰমল্লিকাৰ ফুলৰ আগকেইটামান কাটিং কৰি থৈ দিছোঁ, তাৰে আগতে মই অকণমান পানী দি ল'লোঁ যিহেতু মাটিখিনি সম্পূৰ্ণ শুকাই আছে। তো মই পানীখিনি দি ল'লোঁ, পানীখিনি দিয়াৰ পিছত চাবচোন মই যে নাৰিকলৰ বাকলিৰ তলত দিছিলোঁ তাৰ বাবে ফুটাকেইটাৰে ধুনীয়াকৈ পানীটো ওলাই গৈছে। অলপো দেখিছেনে, অলপো মাটি ওলাই যোৱা নাই, অকল পানী বগা বগাকৈ চাফা ফিল্টাৰ পানীৰ নিচিনাকৈ ওলাই গৈছে। আৰু যদি মই নাৰিকলৰ বাকলিখিনি দি নিদিলোঁ হয় তেতিয়াহ'লে সিপিনে বোকা মাটি পাৰ হৈ গ'ল হয় আৰু যাই ফুটাটো মাৰ গ'ল হয়, তাৰ ফলত ফুলখিনি নষ্ট হৈ যায়, ভালদৰে নুফুলে। তো মই হাতখনেৰে ভালদৰে খুচৰি দিছোঁ যাতে পানীটো তললৈকে যায়, যিহেতু শুকান মাটি আছিলে। তো পানীখিনি মোৰ লাহে লাহে শুহি ল'ব, মই মোৰ কামটো কৰি লওঁ। মই কেইটামান যে আগ কাটি থৈছিলোঁ, এতিয়া আগকেইটা মই লৈ লৈছোঁ। আপোনালোকৰ ওচৰত যদি এডাল পুৰণা গছ থাকে সেই গছডালৰ পৰা এনেদৰে আগকেইটামান কাটি ল'ব। কাটি লৈ মই ধুনীয়াকৈ ঘন ঘনকৈ ৰোপণ কৰিম। ই 15 দিনমানৰ ভিতৰত ধুনীয়াকৈ শিপা আহি গছ হৈ যায়। আৰু এতিয়া যিহেতু জুলাই মাহতে চন্দ্ৰমল্লিকা ফুলৰ কাটিং কৰা হয়, তো মই ৰুই দিলোঁ। পানীও লাহে লাহে তাপটোত কমি আহিব ধৰিছে, তলেৰে পানীখিনি গৈ আছে। তো মোৰ ৰোৱা হৈ গ'ল প্ৰায়। বেঙুনীয়া কালাৰৰ ধুনীয়া ফুল হ'ব, আচলতে মোৰ বেঙুনীয়া, হালধীয়া আৰু বগা গোটেইকেইটাই আছে। তো মই ইয়াতে এনেদৰে ৰুই দিলোঁ, দেখিছে পানী যায় যায় ঠাইখিনি ভিজি গৈছে, ফুটাটোৰে পানী এতিয়া যায় আছে, ঠাইখিনি তিতি গৈছে। তো এতিয়া মই ইয়াতে আকৌ ফুলখিনিৰ গুড়িত মই মানে টাবটোৰ ওপৰত এনেদৰে নাৰিকলৰ বাকলি আৰু দি দিম যাতে ই পানী ধৰি ৰাখিব পাৰে। আচলতে মই পানী সদায় দিব সময় নাপাওঁ, তো এনেকৈ যেতিয়া বাকলি দি দিয়ে তেতিয়া পানীখিনি সি ধৰি ৰখাত সহায় কৰে। 2-3 দিনৰ মূৰত পানী দিলেও হয়, ডেইলি নিদিলেও হ'ব। নাৰিকলৰ বাকলিয়ে প্ৰচুৰ পৰিমাণৰ পানী শুই ৰাখিব পাৰে।
তো এনেদৰে দি দিবচোন। এইবোৰ টিপছ আপোনালোকে ফলো কৰিব, আচলতে মই আপোনালোকক সম্পূৰ্ণ ভালদৰে বুজাব পাৰিছোঁনে নে নাজানো, কিন্তু মই বুজাবলৈ চেষ্টা কৰিছোঁ আৰু দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কেমেৰা কিমানটো ঢুকি পাইছে নাজানো, মই আপোনালোকক দেখুৱাবলৈ পূৰা চেষ্টা কৰিছোঁ মই কেনেদৰে ৰোপণ কৰোঁ। আচলতে সকলোৱে এজোপা ফুল ফুলি থাকিলে ভাল লাগে সকলোৰে ঘৰত। তো এয়া মোৰ ৰেডি এইটো টাব। এতিয়া মই ওপৰত আৰু অকণ পানী ছটিয়াই দিছোঁ বাকলিখিনিৰ ওপৰতে। পানীখিনি দি দিলোঁ মই, ধুনীয়াকৈ কেইদিনমান পিছত ওখ হৈ গছ হৈ যাব। আৰু তাৰপৰা সৰু টাব লৈছোঁ এইবাৰ, লৈ মই তাক সেইটো দিয়া নিচিনাকৈ এইবাৰো মই এনেদৰে বাকলিখিনি দি দিলোঁ। দি মই মাটি ভৰাম, মাটি ভৰাই মই ইয়াত এডাল অন্য ফুল ৰোপণ কৰিম। আচলতে এই মই এনেকৈ মাটি চপৰাকেইটা গুচাই লৈছোঁ ধুনীয়াকৈ, গুড়ি মাটিখিনিহে ৰাখিম, চপৰাকেইটা উঠাই দিম আৰু অকণমান মাটি দি ল'লোঁ। দি মই ইয়াতে কিবা এডালেদি অকণমান খুচি ল'ম। আপোনালোকে কেনেদৰে ৰোপণ কৰে জনাবচোন ফুল। তো মই এডাল ন বাজি ফুল বুলি ক'ব, নটা বজাত ফুলি যায়, হালধীয়া কালাৰৰ হয়, ধুনীয়াকৈ ফুলে। অন্য টাব এটাতে ই হৈ আছিলে, মই তাৰ পৰা উঠাই আনিলোঁ, উঠাই আনি মই ইয়াক ৰুই দিলোঁ। আচলতে অকণমান লেৰেলি আছে, ইয়াক পানী দিয়াৰ পিছত, ৰোৱাৰ পিছত, উঘালি অনাৰ পিছত অকণমান লেৰেলি যায় ফুলবিলাক, তাৰপাছত আকৌ ঠৰঙা দি উঠিব। ৰুই হৈ গ'ল মোৰ এইডাল, ৰোৱা হ'ল। এতিয়া মই সেইটোত দিয়াৰ নিচিনাকৈ এইটোতো এনেদৰে বাকলিবোৰ চাইডে চাইডে দি দিম পানী ধৰি ৰাখিবৰ বাবে। তো দি দিলোঁ চাৰিওফালে ধুনীয়াকৈ। আচলতে নাৰিকলৰ বাকলি সাৰৰো কাম কৰিব পুৰণা হ'লে, আৰু এতিয়া পানী ধৰি ৰখাটো কাম কৰিব। নাৰিকলৰ বাকলিত বহুত উপকাৰিতা আছে ফুলৰ বাবে, মই যিমানটো জানো আৰু সিমানটোৱে কৈছোঁ আপোনালোকক, সিমানখিনি বুজাবলৈ চেষ্টা কৰিছোঁ। তো এইডাল মোৰ হৈ গ'ল, আৰু এইডাল মোৰ পুৰণা চন্দ্ৰমল্লিকাৰ গছ হয়, এইডালৰ পৰা মই কাটিং কৰি থাকোঁ। তো এইডাল বহুত মানে পুৰণা হৈছে, প্ৰায় দুবছৰ হ'ল এইডালৰ, মাটিখিনি খুব টাইট হৈছে আৰু ইয়াত সাৰ নোহোৱা হৈছে, গতিকে মই ইয়াৰ মাটিখিনি অজৰাই ল'ম আজি। ইয়াক মই মাটিটো চেচ কৰি দিম, তাৰ বাবে মই দেখিছে লাহে লাহে এনেদৰে মাটিখিনি চাইড কৰি লৈছোঁ। শিপা দেখিছেনে কিমানমান, ভালদৰে মই ইয়াৰ শিপাৰ পৰা আগৰ পুৰণা মাটি যিখিনি আছিল চাইড কৰি ল'ম ধুনীয়াকৈ। শিপা মাটিখিনি মই এনেদৰে সামুচি সামুচি চাইড কৰি লৈছোঁ। আচলতে এইখিনি মাটিত অলপ পৰুৱাও হৈছিলে, তো মই গুচাই দিলোঁ। এইখিনি মাটি মই ব্যৱহাৰ নকৰোঁ, শিপাবোৰ দেখিছেনে ইমান ধুনীয়া হৈছে, গতিকে ফুলডালটো মই এনেই মৰহি যাব নিদিওঁ। অলপ চাফ চিকুণ কৰি লৈছোঁ, শুকাই যোৱা পাতবোৰ চাইড কৰি দিলোঁ আৰু শিপাখিনিৰ পৰা সম্পূৰ্ণ মই মাটি আঁতৰাই ল'লোঁ। লৈ মই এইখিনি মাটি এতিয়া চাইড কৰি দিম। মই এতিয়া এই মাটিটো ব্যৱহাৰ নকৰোঁ, অন্য এটা মাটি আগতে প্ৰস্তুত কৰি থোৱা মাটিটোহে ব্যৱহাৰ কৰিম। ইয়াতো দেখিছে সূতা এনেদৰে ৰাখিছোঁ মই, তলতো সূতা ৰাখিছোঁ, ওপৰতো ৰাখিছোঁ। তো সেইটো টাব যেনেদৰে মই প্ৰস্তুত কৰি লৈছিলোঁ, এইটো তেনেকৈ প্ৰস্তুত কৰি ল'ম। আগতেও নাৰিকলৰ বাকলি দিছিলোঁ, সেইবোৰ এতিয়া পচি গ'ল, খালত পৰিণত হৈ গ'ল। তো এতিয়া মই নতুনকৈ আজি আৰু দিলোঁ, আৰু নাৰিকলৰ বাকলি নাথাকিলে, বেছি নাথাকিলে এনেকৈ টাবৰ খোলা টুকুৰো দিব পাৰে বা ইটা ভঙা টুকুৰাও দিব পাৰে সূতাটোৰ ওচৰত, তেতিয়া পানীটো ওলাই যোৱাত সহায় হয়। মাটিৰ সৈতে ওলাই নাযায় পানীটো, মাটিৰ যিখিনি পদাৰ্থ খনিজ পদাৰ্থ সেইখিনি থাকি যায় ইয়াতে, মাটিৰ যিখিনি মানে উপকাৰিতা।
ভৰাই ললো তাতটো ভালদৰে চাফ চিকুণ কৰি ললো লেতেৰাবোৰ উঠাই দিলো ফুলডাল মই ধুনীয়াকৈ বহাই দিছোঁ দি মই ওপৰৰ পৰা আৰু অকণ অকণকৈ মাটি দি দিম যাতে শিপাখিনিয়ে কষ্ট নাপায় আৰু ছাইডত যিমান পোখা আহিছে সেই পোখাবোৰে যাতে কষ্ট নাপায় এনেকৈ মই লাহে লাহে মাটিখিনি দি দিম আৰু খুব সোনকালে ইয়াক পানী দিব লাগিব কাৰণ বেছি সময় এনেদৰে শুকান অৱস্থাত ৰাখিলে গছডাল মৰহি যাব তো মোৰ হৈ গ'ল পানী দি দিলোঁ পটককৈ মই এনেদৰে টাবৰ মাটি সলাই থাকোঁ আৰু মই সেইকেইটা টাবত যিদৰে দিছিলোঁ এইটোতো মই এনেকৈ নাৰিকলৰ বাকলি দি দিলোঁ তো মোৰ টিপছবোৰ আপোনালোকে যদি চাই ভাল পাইছে মোৰ যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব তো মই গছডালৰ ওপৰতো এনেকৈ পানী দি দিলোঁ কাৰণ পাতো পানী পোৱাটো দৰকাৰ ধুনীয়াকৈ মই গছডাল এনেদৰে তৈয়াৰ কৰিলোঁ কাৰণ মোক এডাল লাগি থাকিব ইয়াৰ পৰাই মই কাটিং কৰি থাকোঁ তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনালোকক।